হেল্ল' বন্ধু বান্ধৱীসকল, কেনে আছে? বহুত ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন লৈ আহিছোঁ, মানে এনেকুৱা মডেলৰ কুৱেশ্যন আজিকালি যিকোনো পৰীক্ষাতে আহে। ইতিমধ্যে হৈ যোৱা এল পি ইউ পি টেটতো এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে, তাকে দেখি বহুত কেইজন কনফিউজ হৈ গৈছে। কনফিউজ হ'বলগীয়া একো নাই, বহুতেই সহজ হয়। আপোনালোকে ইংলিছখিনি মেইনলি মই সদায় কৈ থাকোঁ, টেন্স, প্ৰিপজিশ্যন আৰু তাৰপিছত এডজেক্টিভ, এইবোৰ যদি আপোনাৰ ঠিক হয় নহয় তেতিয়াহ'লে যিকোনো প্ৰশ্ন আপোনালোকে কৰিব পাৰিব। গতিকে প্ৰশ্নকেইটা আলোচনা কৰোঁ আহক। মানে এনেকুৱা মডেলৰ প্ৰশ্ন বহুতেই ইম্পৰ্টেণ্ট হয় যিকোনো পৰীক্ষাৰ কাৰণে। গতিকে ইচ আইটেম ইন দিছ ছেকশ্যন হেজ এ চেণ্টেন্স উইথ থ্ৰী আণ্ডাৰলাইন পাৰ্টছ লেবেলড এ বি এণ্ড চি। ৰিড ইচ চেণ্টেন্স টু ফাইণ্ড আউট হুৱেডাৰ দিয়াৰ ইজ এনি এৰ' ইন এনি আণ্ডাৰলাইন পাৰ্ট। ইফ ইউ ফাইণ্ড ন' এৰ' ইয়ৰ ৰেছপন্স শ্বুড বি ইণ্ডিকেটেড এজ ডি। মানে এ বি চি তিনিটা পাৰ্ট দিয়া আছে, তাৰে কোনটো পাৰ্টত ভুল আছে সেইটো আমি উলিয়াব লাগে, আৰু যদি একো ভুল নাই তেতিয়াহ'লে ডি লিখিব লাগে। এনেকুৱাকৈ আমাক ডিৰেকশ্যন দিয়া আছে। গতিকে নাম্বাৰ 21টো আলোচনা কৰোঁ আহক। হি হেড এৰাইভড এট কেইৰ' এ ফিউ মান্থছ বিফ'ৰ প্ৰটেষ্ট চুক দ্য আৰৱ ৱৰ্ল্ড। এই যে চেণ্টেন্স আছে ইয়াতে আছে, মানে এইটো হেড এৰাইভড হৈ আছে, মানে এইটো আছে পাষ্ট পাৰফেক্টত। কিন্তু একচুৱেলি যদি আমি ভালকৈ চাওঁ, এইটো ইঞ্জিনিয়াৰিলি হ'ব লাগিছিলে পাষ্ট, মানে চিম্পল পাষ্টত হ'ব লাগিছিলে। গতিকে হি হেড এৰাইভড নহয়, হি এৰাইভড হ'ব লাগিছিলে, মানে এ পাৰ্টটো ফুল হৈ আছে। গতিকে এ উইল বি দ্য এনচাৰ। নেক্সট, মষ্ট অফ আছ হু আৰ অল্ডাৰ কম্পিটিটিভ ৰানাৰ্ছ আৰ নট এবল টু ৰেচ এনি হুৱেৰ এট দ্য চেম স্পীড এজ উই ডু হুৱেন উই ৱেৰ 30। গতিকে ইয়াতে বাৰু কোনটো পাৰ্ট ভুল হৈ আছে? 30 বছৰীয়া থাকোঁতে মানে খুব ৰানিং কৰিব পাৰিছিলে, কিন্তু আজিকালি বেছিভাগে তেওঁলোকৰ বেছিভাগেই মানে আগৰ নিচিনাকৈ সেনেকুৱা স্পীডতে তাৰমানে ৰান কৰিব নোৱাৰে। গতিকে ইয়াতে কোনটো পাৰ্ট ভুল হৈ আছে বাৰু? ইয়াতে ভুল হৈ আছে বি পাৰ্টটো, মানে ইয়াতে যে লেখা আছে এট দ্য চেম স্পীড, সেইটো নহয়, উইথ দ্য চেম স্পীড হ'ব লাগিছিলে। গতিকে বি উইল বি দ্য এনচাৰ। নেক্সট, ৱৰ্ক হাৰ্ড লেষ্ট ইউ ডু নট ফেইল। যেতিয়া লেষ্ট আহিলে তেতিয়া হ'ব শুড, ডু নট নাহে তেতিয়া। গতিকে লেষ্ট ইউ শুড হ'ব লাগিছিলে। গতিকে 23 নম্বৰৰ উত্তৰ হ'ব বি। নেক্সট, দ্য ইষ্টাৰ্ণ ঘাটছ আৰ হোম অফ 2600 প্লাণ্ট স্পেচিছ এণ্ড দিছ হেবিটেট ফ্ৰেগমেণ্টেশ্যন কেন প'জ এ ছিৰিয়াছ থ্ৰেট টু এণ্ডেমিক প্লাণ্টছ। ইয়াতে কোনটো শুদ্ধ হ'ব বাৰু? ইয়াতে হ'ব ইষ্টাৰ্ণ ঘাটছৰ হোম অফ লিখা আছে ন, হোম অফ একচুৱেলি নহয়, হোম টু হ'ব। ইষ্টাৰ্ণ ঘাটত 2600 প্লাণ্ট স্পেচিছ আছে ন, হোম টু হ'ব। গতিকে এ পাৰ্ট ফুল হৈ আছে, মানে এটো উত্তৰ হ'ব। নেক্সট, টাৰ্বিডিটি কাৰেণ্ট ইজ এ ফাষ্ট মুভিং কাৰেণ্ট ডেট ছুইপছ ডাউন ছাবমেৰিন কেনিয়নছ কেৰিং চেণ্ড এণ্ড মাড ইন টু দ্য ডিপ চি। গতিকে টাৰ্বিডিটি কাৰেণ্ট, যিটো ফাষ্ট মুভিং কাৰেণ্ট হয়, সেইটো মানে যিটো ছাবমেৰিন কেনিয়নবোৰ ছুইপ কৰি লৈ যায়, আৰু কেৰিং চেণ্ড, মানে সেইটো কেৰিং চেণ্ড এণ্ড মাড ইন টু দ্য ডিপ চি। কেৰিং নহয় ইয়াতে, কেৰিঙৰ ঠাইত হ'ব লাগিছিলে ডেট কেৰিজ। গতিকে চি অপশ্যনটো শুদ্ধ হ'ব। 26 নম্বৰ, এভৰি ওৱান অফ দ্য বয়জ লাভ টু ৰাইড, মানে ল'ৰাবোৰৰ প্ৰত্যেকজনে ৰাইড কৰিবলৈ ভাল পায়, মানে চলাবলৈ ভাল পায়, বাইকেই হওক বা যিয়ে নহওক। গতিকে এভৰি ওৱান অফ দ্য বয়জ, ইয়াত একচুৱেলি ছিংগুলাৰ হয়, কাৰণ এভৰি ওৱান প্ৰথমতে আছে, ল'ৰাবোৰৰ প্ৰত্যেকজনে নহয় জানো, গতিকে ছিংগুলাৰ কথা মানে মেনশ্যন কৰাৰ কাৰণে একচুৱেলি লাভ হ'ব লাগিছিলে, মানে মানে চি মানে পাৰ্টটো ভুল হৈ আছে। গতিকে চি পাৰ্টটো এনচাৰ, মানে চিটো এনচাৰ হ'ব। নেক্সট, নেইডাৰ প্ৰেজ নট ব্লেম seem to affect him. ইয়াতেও সেম কন্ডিশন, নেইডার প্রেজ নর ব্লেম সিমস হব লাগিছিলে। গতিকে বি হব শুদ্ধ উত্তর, মানে বি পার্টটো ভুল হৈ আছে। নেক্সট, মেনি এ ম্যান হ্যাজ সাকাম টু দিস টেম্পটেশন, মানে মেনি এ ম্যান হ্যাজ সাকাম টু দিস টেম্পটেশন, ইয়াতে কিন্তু এইটো সেন্টেন্সত কিন্তু কোনো ভুলেই নাই, গতিকে ডি হব শুদ্ধ উত্তর। নেক্সট, এ টাইম শ্লট অফ 15 মিনিটছ আৰ এলাউড টু ইচ স্পীকাৰ। গতিকে এক টাইম শ্লট দিয়া হৈছে 15 মিনিটৰ প্ৰত্যেক স্পীকাৰকে। এ টাইম শ্লট মানে এইটো ছিংগুলাৰ কিন্তু হৈছে, গতিকে আৰ ন মানে
সিঙ্গুলাৰ বুজোৱাৰ কাৰণে আৰ নহয় ইজ হ'ব লাগিছিলে, মানে বি পাৰ্টত যে আছে আৰ এলাউড সেইটো ইজ এলাউড হ'ব লাগিছিলে, গতিকে বি পাৰ্টটো ভুল হৈ থকাৰ কাৰণে বি হ'ব শুদ্ধ উত্তৰ। নেক্সট, হি আক্স ৱেডাৰ আইডাৰ অফ দ্য ব্ৰাদাৰ্ছ ৱেৰ এট হোম, ইয়াতেও তেনেকুৱা কণ্ডিশ্যনেই, সি সুধিছিলে মানে ভাইসকলৰ মানে কোনোবাজন মানে আছে নেকি প্ৰেজেণ্ট ঘৰত, গতিকে ইয়াতে মানে ছিংগুলাৰৰ কথা সোধাৰ কাৰণে ৱেন নহয় ৱাজ হ'ব, মানে চি পাৰ্টত যে আছে ৱেৰ এট হোম সেইটো ৱাজ এট হোম হ'ব লাগিছিলে, গতিকে ভেৰি মানে বহুতে সহজ, মানে আপোনালোকে মানে মেইনলি টেন্সখিনিৰ ওপৰত খুব গুৰুত্ব দিয়ক, টেন্সখিনি ভালকৈ বুজি পালে আৰু প্ৰিপজিশ্যন আৰু ডিটাৰমিনেন্সখিনি পাৰিলে আপোনালোকে মানে পাৰিয়ে যাব এনেকুৱা প্ৰশ্নখিনি। গতিকে এনেকুৱা যদি আপোনালোকে মানে ইংলিছৰ ভিডিঅ' বিচাৰে বা জিকেৰ ভিডিঅ' বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ' লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নেপাহৰিব। বাই বাই।